অবশেষত লোকসভা নির্বাচনৰ পূৰ্বে ৰাজনৈতিক আত্মসমৰ্পণ ভূপেন বৰাৰ 15টা বিৰোধী দলৰ ঐক্য মঞ্চ 2024ৰ বাবে নহয় 2026ৰ বাবেহে বুলি অকপট আত্মসমৰ্পণ ভূপেন বৰাৰ লোকসভা নির্বাচনৰ পূৰ্বে দলত হোৱা পদত্যাগৰ সুনামি আৰু ইন্ডিয়া এলায়েন্সৰ দুৰৱস্থাৰ বাবে লোকসভা নির্বাচনৰ যুদ্ধক্ষেত্ৰ এৰিলে কংগ্ৰেছে আমি পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ অবশেষত লোকসভা নির্বাচনৰ পূৰ্বে ৰাজনৈতিক আত্মসমৰ্পণ ভূপেন বৰাৰ 15টা বিৰোধী দলৰ ঐক্য মঞ্চ 2024ৰ বাবে নহয় 2026ৰ বাবেহে বুলি অকপট আত্মসমৰ্পণ ভূপেন বৰাৰ লোকসভা নির্বাচনৰ পূৰ্বে দলত হোৱা পদত্যাগৰ সুনামি আৰু ইন্ডিয়া এলায়েন্সৰ দুৰৱস্থাৰ বাবে লোকসভা নির্বাচনৰ যুদ্ধক্ষেত্ৰ এৰিলে কংগ্ৰেছে আমি যে 15টা দলৰ সৈতে বিৰোধী ঐক্য মঞ্চ অসমৰ আমি গঠন কৰিছিলোঁ এতিয়া ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কিছু অসুবিধা হোৱাৰ কাৰণে দুয়োটা দলৰ লগত আমাৰ সাময়িকভাৱে সম্বন্ধ ব্যাহত হ'ব পাৰে কিন্তু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে কিবা কাৰণত আমি কাৰোবাৰ লগত লোকসভা ইলেকশ্যন ধৰক জে ডি ইউ এতিয়া কালিলৈ হয়তো লোকসভা নিৰ্বাচন কেন্দ্ৰিক কথা বতৰাৰ কাৰণে জে ডি ইউৰ লগত আমাৰ সম্পৰ্ক নাথাকিব পাৰে কিন্তু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বদ্ধপৰিকৰ যে আগন্তুক বিধানসভা নিৰ্বাচনত আমি বিজেপি বিৰোধী শক্তিসমূহক আকৌ একত্ৰিত কৰিবলৈ চেষ্টা কৰিম আৰু যিহেতু আমি আকৌ একত্ৰিত কৰিবলৈ চেষ্টা কৰিম গতিকে এতিয়া মই তেওঁলোকে যি ধৰণেই মোক আক্ৰমণ কৰক বা আমাৰ দলক আক্ৰমণ কৰক আমি তেওঁলোকৰ ক্ষেত্ৰত আমি এটা ভৱিষ্যত পৰিকল্পনা আৰু ভৱিষ্যতৰ 2026ৰ স্বাৰ্থত আমি এটা সু সম্পৰ্ক বৰ্তাই ৰখাৰ স্বাৰ্থত আমার কথা বতরা থাকবে নাকি এটা কালি আপনাদের দেখিছে এটা জে ডি ইউ আমার আসলে ইয়াত থাকা জে ডি ইউ সভাপতিজন মূলত ভাল কালিও মোক লগ পাইছে কালি মূল ঘরে আছে আহি পেলায় কৈছে যে মই তো খুব আশা করছিল আর মই নীতিশ কুমার ডাঙ্গরিয়াক লগ পাই আছিল এটা কি করম আপনি কোক মই কৈছো আপনি থাকক এটা তাতে কারণ মূল কথা মতে চলিলে তো নহব সেখানে আজি রিপুন বৰা ডাঙরিয়া তেখেতে এককভাবে অসমত সিদ্ধান্ত লব নোৱাৰে তৃণমূল কংগ্রেসের নেত্রী মমতা ব্যানার্জী ডাঙরিয়ানীর দিহা পরামর্শ নির্দেশনা তখন মানিবলে বাধ্য সেইটো লোকসভা কেন্দ্রিক লোকসভা রাষ্ট্রীয় ভিত্তিক হব কিন্তু আমি 2026ত খেলিম রিপুন বৰা ডাঙরিয়া এজন বিজেপি বিরোধী নেতা মই তেখেতের সঙ্গে কিয় বেয়া হম মোক লাগিব 26ত ওয়েস্ট বেঙ্গলত যদি এলায়েন্স নহয় অসমত কত হব কংগ্রেসত ব্যাপক খহনীয়া ইতিমধ্যে কংগ্রেসের প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাৰ এই অকপট স্বীকারোক্তি 2024ৰ বাবেহে 15টা বিৰোধী দলৰ ঐক্য মঞ্চ 2026ৰ বাবেহে বুলি ইতিমধ্যে অকপট স্বীকারোক্তি 2024ৰ বাবে নহয় এই বিৰোধী ঐক্য মঞ্চ বুলি অকপট স্বীকারোক্তি ভূপেন বৰা এই সন্দৰ্ভত আমি অধিক জানিবলৈ মুহূৰ্তত সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে চিফ পলিটিকেল ৰিপৰ্টাৰ পংকজ শৰ্মা পংকজৰ সৈতে মুহূৰ্তত আমি সংযুক্ত হৈছোঁ পংকজ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ ব্যাপক খহনীয়া আৰু ইণ্ডিয়া এলায়েন্সৰ দুৰৱস্থা আৰু ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অকপট স্বীকাৰোক্তি কৰিছে যে 2024ৰ বাবে নহয় 15টা দলৰ বিৰোধী ঐক্য মঞ্চ 2026ৰ বাবেহে ৰাখিবলৈ বাৰে বাৰে ভূপেন বৰাই কৰবাৰ চেষ্টা কৰিছিল কিন্তু যিসকল চেষ্টা কৰিছিল কিন্তু যিসকল যিসকল 15 দলীয় মিত্ৰজোঁটৰ অংশীদাৰ তৃণমূল কংগ্ৰেছৰ ৰিপুন বৰাই হওক বা আম আদমি পাৰ্টিৰ ভৱেন চৌধুৰীয়ে হওক বা তেওঁলোকে কিন্তু নিজৰ দাবীত অটল থাকিলে দেখা গৈছে যে ক'ৰবাত এফালে কৈ থকা হৈছে যে এজন বিজেপি পাৰ্টিৰ ভিতৰত বিপৰীতে এজন বিজেপি বিৰোধী মৰ্চা কিন্তু সেই কেৱল মুখতে থাকিলে তেওঁলোকে কোনেও ত্যাগ কৰিবলৈ সাজু নহ'ল আৰু বাৰে বাৰে দেখা গৈছে যে সমাধান সূত্ৰ ওলাবলৈ কমেও 20খন বৈঠক হৈছে আপুনি দেখোঁ ডিব্ৰুগড়ত বৈঠক হ'ল হোটেল লিলিত বৈঠক হ'ল ৰাজীৱ ভৱনত কংগ্ৰেছৰ নিজাববীয়া বৈঠক তাৰপিছত চাপৰত বৈঠক হ'ল ক'ৰবাত চমক দিবলৈ বাৰে বাৰে চেষ্টা কৰিলে কিন্তু সেই চমকৰ পৰ্যায়তে থাকিলে কাগজ কলমতে সীমাবদ্ধ থাকিলে আৰু ক'ৰবাত তেওঁলোকে আজিৰ তাৰিখত হয়তো তেওঁলোকে পাৰ্টি চূড়ান্ত কৰি ফিল্ডলৈ যোৱা সুযোগ আছিলে সমষ্টিয়ে যোৱা সুযোগ আছিলে কিন্তু যিধৰণে এই 15জনী দলীয় মিত্ৰজোঁটে বিজেপিক প্ৰত্যাহ্বান জনাব বুলি যিদৰে দাবী কৰা হৈছিল যিদৰে চমক দি সেই যিদৰে সৃষ্টি কৰা হৈছিল তাৰ এক কৰুণ সমাপ্তি ঘটিছে বুলি ক'ব লাগিব আনুষ্ঠানিকভাৱে ভংগ হৈছে সেই কথাটো ক'বলৈহে কেৱল বাকী আছে তাৰে আজি প্ৰতিফলন ইয়াত দেখিবলৈ পোৱা গ'ল আমি বাকী নেতাসকলেও প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম নেদিনি